এক চল গাখীৰত দৈ চল পানে ঐ মানাই মৰা তিৰি তো খাপাই নিলা টানে চাইকেল মৰিয়া ৰহাতলি চাইকেল বিশ্বকৰ্মা পূজা উপলক্ষে মই এটা ভিডিঅ' বনাম বুলি আহিলো আৰু বিশ্বকৰ্মা পূজা উপলক্ষে আমাৰ দৰং জিলাৰ খটৰা সত্ৰত পাচলি উৎসৱ হয় আপোনালোকক লৈ যাই আছো তাৰ আগতে মোৰ মানে চাইকেলখন থব লাগিব চাইকেলখন চাইকেল মোৰ ইয়া ৰহাতলি চাইকেল মোৰ মানে চাইকেলখন তুলি আনো কালি হেবা বুকাইছ ৰাতুলি বেয়া হৈ গ'ল এতিয়া চাকু খান থবা লাগব আহ ভায়া আজি ইংকেলৈ যাম চাইকেল জেই মোৰ বাসন্তি দুখ নাপাবি বাসন্তী গাছ ধুই দিলো বাসন্তী দুখ পোৱা নাই অষ্টকে ধৰি মাৰিছি দে এই বাসন্তীয়ে মুঠি বাসন্তীয়ে মুঠি বাসন্তীয়ে মুঠি বাসন্তীয়ে মুঠি মই বাসন্তীয়ে মুঠেই দিওঁ খাই দক বা তো গাছ পুৰাই গৈ চাগাল লগাই ধুই আহি গ'লো পাচলি চাবা আৰু ভায়ে মই পাচলি চাবা যাম আৰু এটা লগ যাব গতিকে আমি পাচলি চাবা যাওঁ বলক ইয়াক চাগাল লৈ যাবা দিছোঁ গাইছ ই অকলে অকলে যায় আকৌ মই মনে মনে নুমিলো আৰু মই মানে গাইছ বাইকত যাম চাগালত যাবা দিছোঁ সি চাক পৰকি তো গাইছ পুৰা চাগাল লগাল থৈ আমি গাড়ীলৈ আহি গ'লো ইয়ে ময়ে আৰু ইয়ে মই বাইক লৈ যাম আৰু সেইটো লগত মানে সিয়াক চাগালত লৈ যাম তই কি আহিছা আকৌ তোক চাইকেল লৈ যাব দিছিলো এই তই পইচা দিবা লাগে আমাৰ লগত দিলি পইচা পইচা দিবা দহ টকা দি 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 উঠি ল'লো আৰু তই ভাই তই সহালি ৰিক্স নাই ভাই তোক মই চাইকেল লৈ যাব দিছোঁ তই গাড়ীত আহিছা তই সহালি ৰিক্স নাই কিন্তু ৰিক্স নাই কিন্তু সহালি সহালি ৰিক্স নাই দেই ভাই তই হাঁকি আছা কিন্তু মই হাঁকি আছো সহালি ৰিক্স নাই কিন্তু তই আজি আমি চাৰে পাছতি পাছতি চামে আছে আৰু সবাই ইণ্টাৰেষ্টিং কথা মানে জীৱনৰ ইমানখিনি ডাঙৰ হ'লো আহি জীৱনৰ ফাৰ্ষ্ট টাইম পাছতি আজি চাম মানে একদম সঁচা কথা এইটো এইবাৰ ফাৰ্ষ্ট টাইম পাছতি দিদ্যা হপত দিদ্যা হপত দিদ্যা তাৰমানে এনেই খতৰা হতত যাই থাকো কিন্তু পাছতি হ'লে যাব যাবা নহয় কিবা অসুবিধা মানে কিবা বাইক নাই কিবা নাই কিবা নাই মানে নাই কিবা নাই মানে এইবাৰ ফাৰ্ষ্ট টাইম গাইছ এইবাৰ ফাৰ্ষ্ট টাইম পাব পাছতি যাব আমি ফলাম গাছ পাচলি বুলি একদম আজি বৰিচকৰ পৰা পুৰা গাড়ী একদম ভিৰ আৰু ইফালে জিপিলাছক পাবই আছে খতৰা বুলি পাবই আছে মানে ইয়াতে গাড়ী ভিৰ চাওক আপোনালোকে আজিৰ কাৰণে মানে গাইছ এতিয়া বৰিচকা চলত ওভাৰব্ৰিজ এটা লগা স্পেচিয়েল যাম গাইছ পাচলি না পাচলিৰ কাৰণে পুৰা একদম যাম লাগি আছে ওভাৰব্ৰিজ লগা আছে গাইছ আহি পালোঁ জিপিলা চক আৰু জিপিলা চকত এনেকুৱা ভিৰ মানে একদম চাওক আপোনালোকে ইয়াক ক'বলৈ যাব লাগে ভিডিঅ' আৰু ইফালে পুলিচ চুলিচ ৰখি আছে পুৰা একদম কোনো উৎপাত কৰিব নোৱাৰে মানে গাইছ আমি পাচলি চাম বুলি আহিছিলোঁ দিনতে কিন্তু হ'ল ৰাতি মানে ইমান ফিৰি মানে গাইছ ৰাস্তাত কি ক'ম আৰু ৰাস্তাত যদি থিয় হওঁ মানে বেলেগ মানে ঠেলে ঠেলিয়ে লৈ আনে আৰু এতিয়া আমি ফাৰ্ষ্ট টাইম চিয়া চাম অ' চৰি ফাৰ্ষ্ট টাইম পাচলি চাম বলক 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 আৰু গাইছ আমি মন্দিৰৰ ভিতৰত লৈ ল'লোঁ আৰু এতিয়া আমি মানে পাচলি চাম পাচলি গাইছ আপোনালোকক কোৱা নাছিলোঁ আজি এখন গাড়ী লৈছোঁ আপোনালোকক কোৱা নাছিলোঁ এইখিনিৰ পৰা এতিয়া আপোনালোকক দেখাই আছোঁ গাড়ীখন মানে বহুত সপোন আছিল লবা কিন্তু আজি লব মানে তাৰ গাড়ী লবা পইচা পাতি নাই সেইখন সৰু গাড়ী লব ধোৱা কোম্পানী যায় ধোৱা কোম্পানী যায় ধোৱা কোম্পানী যায় গাইছ গাইছ মানুহ আহিয়ে আছে মানুহ যায় আছে মানে ক'ৰ মানুহ ক'ত গৈছে গাইছ হিচাপ নাই মানে একদম কিছুমান মানুহ এনেই মকৰা ঘূৰি ঘূৰিয়ে আছে অ'ৰ এক বাজে তোৰ এক বাজে লতো বতো মাৰি আছে একেবাৰে একেবাৰে আহি গেলো মানুহ মানে ইমান ভিৰ মানে একদম দেহা সিঙি গৈছে মানে নিব খাবলৈ কিন্তু নাখাওঁ বাৰু আৰু আমাৰ ভাই লগ পালো ভাই
সবলে নমস্কার নমস্কার বিয়াত পাচিলি চাবা আহিলো মাত ভাঙি গেছি মানে মোৰ আজি ইমানে এটা অৱস্থা মানে ইমানে এটা অৱস্থা আৰু বহুত ভাল লাগিছে পাচিলি চাবা মানুহ খালি ঘূৰি আছে সেয়ে আৰু পাচিলি বিয়া দিয়া আহিলা ঘূৰি আছে ভাল লগা ভাল লগা ছেলে পাত্তাই নাই আমাক মানে এনেকুৱা হৈ গৈছে মানে কেইটা লাগিছে জীয়া এটা চাই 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 আছে মানে দে ঠিকে আছে দে ভালকে থাক তাৰে কামনা কৰিলো ভিডিঅ'গিলা চাই থাকিব আৰু বহুত বহুত ধন্যবাদ থাকিলে আপোনালোকে ভাল পালে লাইক কমেন্ট শেয়ার করবো আর যদি মোর চ্যানেল কোনো লোকের সাথে সাবস্ক্রাইব করে বেলেগত বদলাব ত্যাগ করবো তো আজকে গেলো।